গিফট দিয়ক গিফট দিয়ক না না দিব দিব মোৰ ফালৰ পৰা না ভালকৈ দিয়ক সব ঠিক আছে যিমান দিছে সিমান দিব লাগিব তিনি কৰিছো নমস্কাৰ আপুনি ৰাজীৱ গগৈ নহয় হয় হয় দুৱাৰ কথা পাতো আপোনালোকৰ চিলাপথাৰত কেতিয়া বিহু কথা পাতিছিলে আমাক এতিয়া মানে চিলাপথাৰ কেন্দ্ৰীয় বিহু উৎসৱ আমি এইবছৰত ৰূপালী জয়ন্তী সোণালী জয়ন্তী বৰ্ষত আমাৰ হেৰি এইবাৰ সোণালী হয় পঞ্চাছ বছৰ হ'ল দুই তিনি চাৰি পাঁচ ছয় মে পাঁচ দিন কাৰ্যসূচী দুই তিনি চারি পাঁচ ছয় মে বহাগ নহয় নয় মে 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 পাঁচ বহুত ধন্যবাদ মই আপুনি তাৰ সম্পাদক হৈ যাব মই সাংস্কৃতিক বিভাগৰ সম্পাদক হয় বহুত ধন্যবাদ হয় আমাৰ উৎসৱৰ সমিতিৰ এখন সম্পাদক হয় স্থানীয় বিভাগ হয় আৰু আমাৰ সভাপতি হয় আমাৰ স্থানীয় সাংসদ হয় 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 বহুত ধন্যবাদ আমি আমাৰ চেনেলৰ যোগেদি আমি প্ৰচাৰ কৰিম ধন্যবাদ